এই যে বৰাকত আমি নিলিখিলোঁ মই ভাবোঁ সেইটো আমাৰ ভুল আছিল মুছলমান সম্প্ৰদায়ৰ পৰা পৰিণত কৰা এইটো এটা সাম্প্ৰদায়িক খুব ইচ্ছা আছিল এককভাৱে আগবাঢ়ি ন নোৱাৰাৰ বাধ্যভতাৰ পৰা আহি পৰিছিল বাধ্যবাধিকতাটো আছে কংগ্ৰেছৰ বাকপতি নেতা বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আৰু নিৰ্বাচন দুহেজাৰ একৈছত বিশেষকৈ নামনি অসমত তেওঁৰ যিটো প্ৰভাৱ এই প্ৰভাৱ পুনৰবাৰ স্পষ্ট হৈ উঠিল তেওঁ প্ৰজেক্ট কৰা কেণ্ডিডেট তেওঁ সমৰ্থন কৰা কেণ্ডিডেটৰ যিটো জয়ধ্বজা এই জয়োধ্বজাই পুনৰবাৰ আব্দুল খালেকৰ বাক্য দুটাই নহয় গ্ৰাউণ্ডত তেওঁৰ সক্ৰিয়তা পুনৰবাৰ প্ৰমাণ কৰিছে শুভেচ্ছা আপোনাক জনাইছোঁ কাৰণ আপোনাৰ কেণ্ডিডেটে বিশাল জয়লাভ কৰিছে ধন্যবাদ ভবামতে কিয় নহ'ল ৰাজ্যভিত্তিক যদি সোধে অৱশ্যে ভবামতে হোৱা নাই বা মোৰ লোকসভা সমষ্টিত প্ৰায় আমাৰ হৈছে অকল আমি ধৰ্মপুৰ জয়ী হ'ব পৰা নাই আৰু বঙাইগাঁও জয়ী হ'ব পৰা নাই পাটাচাৰকুছিত আমি জয়ী হ'ম বুলি ভবা নাছিলোঁ গতিকে ৰাজ্যভিত্তিক হোৱা নাই কিন্তু যদি বৰপেটা জিলা বা লোকসভাৰ কথা কয় আমাৰ ফল ভাল হৈছে ৰাজ্যভিত্তিক কথাটোৱে কাৰণ আপোনাৰ এগৰাকী নেতাক যিগৰাকী নেতাই দিল্লীত লোকসভাত বা দিল্লীৰ আষ্টক চেনেলত যি হালত আপুনি কথা কয় আপোনাক অসমৰ কথাই সুধিব লাগিব তো ক'ৰবাত কিবা প্ৰি ইলেকশ্যন হিচাপত ভুল হৈ গ'ল নে বিজেপি বেছি সফল হ'ল নে এজেপি অহাৰ কাৰণে এইবিলাক বিশ্লেষণ কোনখিনি চাওক মই এজন কংগ্ৰেছ দলৰ শৃংখলাপ্ৰয়ণ সৈনিক সকলো কথা মই ৰাজহুৱাকে প্ৰকাশ কৰিব নোৱাৰোঁ কিন্তু এইটোতো ঠিক বিজেপিৰ ৰণকৌশলে কাম দিছে আমাৰ ৰণকৌশলে কাম দিয়া নাই বিজেপিয়ে যি মেৰুকৰণৰ ৰাজনীতি কৰিব খুজিছিল তেওঁলোক যথেষ্ট সফল হৈছে তেওঁলোক মেৰুকৰণত সফল হৈছে এশ শতাংশ হোৱা নাই কিন্তু আমি যি ইনক্লুচিভ ৰাজনীতি কৰিব খুজিছিলোঁ সেই ক্ষেত্ৰত আমি সফল হোৱা নাই স্বাভাৱিকভাৱে আমি নিৰ্বাচনত পৰাজিত হ'লোঁ কিন্তু প্ৰি ইলেকশ্যন পষ্ট ইলেকশ্যন বুলি কোনো কথা নাই নিৰ্বাচন জয়ী হোৱাৰো বহুত কাৰণ থাকে পৰাজিত হোৱাৰো বহুত কাৰণ থাকে সেইবোৰ আমি দলীয় মজিয়াত বা মহাজোঁটৰ মজিয়াত আমি আত্মপৰ্যালোচনা কৰিহে ক'ব পাৰিম কা আমি নামানো গামোচাত আপোনালোকে লিখিছিলে আৰু পূৰণ সিন্ধে প্ৰত্যেকখন সভাতে বৰাক বাহিৰে তাৰ বাহিৰত ফলতো কিন্তু কোনো ধৰণৰ প্ৰভাৱ নপৰে কিন্তু প্ৰভাৱ পৰিল শিৱসাগৰত একেখনেই ৰাজ্য কি অখিল গগৈয়ে বেছি প্ৰভাৱ পেলাব পাৰিলে কংগ্ৰেছে কা এণ্টি কা ভোটখিনি এক লগ কৰিব নোৱাৰিলে এই যে বৰাক আমি নিলিখিলোঁ মই ভাবোঁ সেইটো আমাৰ ভুল আছিল বৰাকত আমি ক'ত জয়ী হৈছোঁ নাই নাই আমি ক'ত জয়ী হৈছোঁ আমি বৰখলাত জয়ী হৈছোঁ আমি কাতি কৰাত জয়ী হৈছোঁ আমি দক্ষিণ কৰিমগঞ্জত জয়ী হৈছোঁ আমি উত্তৰ কৰিমগঞ্জত জয়ী হৈছোঁ আমাৰ মহাজোঁটৰ বদৰপুৰ হালাকান্দি কাটলিচাৰা আলগাপুৰ চোনাইত জয়ী হৈছোঁ মূলতঃ কিন্তু আমি কা বিৰোধী ভোটহে পাইছোঁ তাত বৰাকটো যিসকলে কাক সমৰ্থন কৰে সেইসকলৰ ভোট পোৱা হ'লে আমি শিলচৰ জয়ী হ'লোহেঁতেন আমি উদাৰবন জয়ী হ'লোঁহেঁতেন আমি লখিমপুৰ জয়ী হ'লহেঁতেন সেইটো হোৱা নাই মূলতঃ কা বিৰোধী আমি নিৰ্বাচনত এটা মেছেজ লৈ যাওঁ ছ'চিয়েল মিডিয়াত আপুনি এটা আপডেট দিছিলে নিৰ্বাচন ফলাফল ওলোৱাৰ প্ৰায় লগতে নামনি অসমৰ চাৰিগৰাকী বিধায়ক প্ৰদীপ চাগৰৰ নামো আছিলে আৰু তাত কেৱল আপুনি যি মুছলিম কেণ্ডিডেটখিনি বা মুছলমান সম্প্ৰদায়ৰ পৰা প্ৰতিনিধিত্ব কৰা এইটো এটা সাম্প্ৰদায়িক শুভেচ্ছা আছিলে নেকি চাৰিগৰাকী নহয় চাব যে তাত ছয়জন প্ৰাৰ্থীৰ নাম উল্লেখ আছে ছয়জন নৱ নিৰ্বাচিত বিধায়ক আমি মহাজোঁট হিচাপে খেলিছোঁ কিন্তু তাৰে তিনিটা সমষ্টিত মই আটাইকেইজন চাব বৰপেটা লোকসভাৰ বৰপেটা লোকসভাৰ আমি মহাজোঁতে সাতখন আসনত জিকিছে কিন্তু এজনক মই তাত অভিনন্দন জনোৱা নাই কাৰণ তেওঁৰ বিৰুদ্ধে মই প্ৰচাৰ কৰিছোঁ ল'ৰাজন ভাল বিধায়ক যদিও বয়সত যিহেতু বহু কনিষ্ঠ আশ্ৰাফুল খুবেই ভাল ল'ৰা কিন্তু যিহেতু মই কংগ্ৰেছ দলৰ সাংসদ মই তাৰ বিৰুদ্ধে প্ৰচাৰ কৰিছোঁ বাকী কংগ্ৰেছৰ শ্বেৰমান আলী আহমেদ জাকিৰ হুছেইন ছিকদাৰ প্ৰদীপ চৰকাৰ আব্দুল বটেন খন্দ আৰু আব্দুল ৰহিম আহমেদ এই পাঁচজনৰ লগতে ইউ ডি এফৰ হাফিজ ৰফিকুল ইছলামকো মই অভিনন্দন জনাইছোঁ কাৰণ এই ছয়জনৰ হৈ মই প্ৰচাৰ চলাইছিলোঁ আৰু তেওঁলোক জয়ী হোৱাত মই আনন্দিত ইয়াত কোনো সাম্প্ৰদায়িকতাৰ কথা নাই গণতান্ত্ৰিক শুভেচ্ছা নহয় নাই গণতান্ত্ৰিক নহয় এইটো মোৰ নিজৰ দল আৰু মোৰ মহাজোঁট মহাজোঁটৰ যিসকল জয়ী হৈছে যিসকলৰ কাৰণে মই প্ৰচাৰ কৰিলোঁ তেওঁলোকক অভিনন্দন জনাইছোঁ তেওঁলোকৰ জৰিয়তে মই ভোটাৰসকলক ধন্যবাদ জনাইছোঁ আমাৰ এই ছজন আশ্ৰাফুল জয়ী হোৱাটো মই ভাল পাইছোঁ কিন্তু বেয়াও পাইছোঁ অকণমান কাৰণ আমাৰ দলৰ প্ৰাৰ্থীজন তাত হাৰিলে আশ্ৰাফুলক বেয়া পোৱা নাই কিন্তু যিহেতু আমাৰ দলৰ প্ৰাৰ্থীজন হাৰিলে আমাৰ মিত্ৰ দলৰ প্ৰাৰ্থী জিকিলে মহাজোট বৰপেটা লোকসভাত সাতটা কিন্তু মই ছটা এইকাৰণে জয়ী হোৱা বুলি কওঁ কাৰণ আশ্ৰাফুল আমাৰ কংগ্ৰেছ পাৰ্টীৰ সমৰ্থনত বা মোৰ সমৰ্থনত জয়ী হোৱা নাই এককভাৱে জয়ী হৈ আহিছে ক'ৰবাত লুঙি টিভিৰ চৰকাৰ সভা বুদিন আজমল পুত্ৰ পুত্ৰই যি বৰপেটা সভাত কৈছিলে ভোটৰ শ্বেয়াৰিঙৰ ক্ষেত্ৰত প্ৰভাৱ পৰিলে নেকি কিবা এইবিলাক কথাত এই কথাটোতো সঁচা হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ অসমত আজমল বিৰোধী যি বাতাৱৰণ সৃষ্টি কৰিব খুজিছিল মই ভাবোঁ যে সেই ক্ষেত্ৰত তেওঁ বহুদূৰ সফল হৈছে লুঙি টোপি এইবোৰ কথা আচলতে আজমল পুত্ৰও কোৱা নাই চবৰে স্বাভিমানৰ কথা থাকে এই চৰকাৰ যেনেকৈ ধুতি পিন্ধা মানুহৰ চৰকাৰ চৰকাৰ লুঙি পিন্ধা মানুহৰ হ'ব লাগে ক্ৰছ পিন্ধা মানুহৰ হ'ব লাগে পাগৰি পিন্ধা মানুহৰো হ'ব লাগে কৃপাল লোৱা মানুহৰো হ'ব লাগে মই বিশেষ ভুল কথা বুলি নাভাবোঁ কিন্তু হিমন্ত বিশ্ব শৰ্মাই যি বাৰ্তা দিৱস মই ভাবোঁ যে উজনি অসমত সেই বাৰ্তা গুচি গ'ল যাৰ কাৰণে আমি প্ৰত্যাশিত ফল নাপালোঁ এতিয়া আমি বিজেপিৰ ফালৰ পৰা তেওঁলোকক মেৰুকুণৰ বিভিন্ন কথা কৈ থকা হয় আৰু নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পিছৰ পৰাই তেওঁলোকে আৰু এনেকুৱা এটা প্ৰভাৱ দেখিবলৈ আৰম্ভ কৰিছোঁ পবিত্ৰ মাৰ্কেটতে যেনে জ্যেষ্ঠ মুখপাত্ৰ তেওঁ ছ'চিয়েল মিডিয়াত আপডেট দিছে বাইছ ঘণ্টা আগত আটাইকেইগৰাকী সন্মানীয় নিৰ্বাচিত সংখ্যালঘু বিধায়কলৈ অভিনন্দন পঞ্চল্লিছগৰাকী কংগ্ৰেছ এ বিধায়কৰ একত্ৰিছজনেই সংখ্যালঘু সিংহভাগ পূৰ্ববংগীয় এ গ্ৰেট এক্সাম্পল অফ ছেকুলাৰিজিম বিদ্ৰোপাত্মকভাৱে কৈছে অলপ ইফাল সিফাল হোৱাহেঁতেন অসম আপোন সাৱৰ হ'লহেঁতেন ড'ন টৰি উইদিন টেন ইয়াৰ্ছ অল উইল বি ইয়ৰ্ছ যদি গণতান্ত্ৰিক দেশ সাংবিধানৰ অধীনত এটা দল হয় তেওঁলোক কৰ্মকৰ্তা হয় এই ধৰণৰ বিদ্ৰোপাত্মক কথা বিভাজনমুখী কথা মুছলমান হ'ল বুলি কিবা প্ৰব্লেম আছে নেকি প্ৰথম কথা চাওক যে কংগ্ৰেছৰ হয় ঊনত্ৰিছজনৰ ষোল্লজনে মুছলমান বা মহাজুতৰ বেছিভাগ মুছলমান আমি প্ৰাৰ্থী দিছোঁ যদি নিজিকে ৰাইজে ভোট নিদিয়ে আমাৰ দুখত আমি কংগ্ৰেছ দলে তিৰান্নব্বৈ জনক প্ৰাৰ্থিত্ব দিছিলোঁ তাৰ ষোল্লজন মুছলমান জিকি আহিলে বাকীবিলাক হাৰিলে তাৰ কাৰণে কংগ্ৰেছ দলৰ দুখ নহয় ভোট নাপালোঁ সমৰ্থন নকৰিলে ৰাইজ ইয়াত তেওঁহে সাম্প্ৰদায়িক খেল খেলিব খুজিছে তেওঁৰ কথাই কৈছিল মই ভোটদাতাৰ ইয়াত কথা নাই দ্বিতীয় কথা গণতন্ত্ৰত ৰাইজেহে নিৰ্বাচন কৰে মই কেইটামান উদাহৰণ দিব খুজিছোঁ নুৰ জামাল চৰকাৰ বিশ্বনাথ সমষ্টিৰ পৰা দীৰ্ঘদিন জিকি আহিছে তাত কিন্তু মুছলমান সংখ্যাগৰিষ্ঠ নহয় অতি কম সংখ্যক মুছলমান তাত আছে বেগম মফিদ আহমেদ ঊনৈছশ সাতাৱন্ন চনত যোৰহাট লোকসভা সমষ্টিৰ পৰা জয়ী হৈছে যোৰহাট লোকসভাৰ সংখ্যালঘু প্ৰধান নহয় মইদুল ইছলাম বৰা কমলপুৰৰ দীৰ্ঘদিন বিধায়ক আছিলে হিন্দু প্ৰধান সমষ্টি নুৰুল হুছেইন বৰকতুল্লাহ হাজো সমষ্টিৰ বিধায়ক আছিলে হিন্দু প্ৰধান সমষ্টি তাৰ ৰাইজে বিচাৰিছে নুৰুল হুছেইনক বৰকতুল্লাক বা কুমুল ইছলাম বৰাক তেওঁলোক জিকি আহিছে আনকি অসম গণ পৰিষদৰ পৰা অসম গণ পৰিষদ বিজেপিৰ লগ লাগিল বেলেগ কথা কিন্তু এতিয়া মই ভাবোঁ যে অসম গণ পৰিষদৰ ফাউণ্ডেশ্যনটো বুনিয়াদ ধৰ্ম নিৰপেক্ষ আছিলে তেওঁলোকে পঁচাশী চনত মঙলদৈৰ নিচিনা সমষ্টিৰ পৰা ছাইফুদ্দিন আহমেদক লোকসভালৈ পঠিয়াইছিলে ৰাইজৰ সমৰ্থনত এনেই পবিত্ৰ মাৰ্কেটাতো ভুল কথা কৈছে গণতন্ত্ৰত ৰাইজেহে ঠিক কৰিব কাইলৈ যদি মাৰ্ঘেৰিটা সমষ্টিৰ ৰাইজে ভাবে যে আব্দুল খালেক বিধায়ক হ'ব লাগে তেওঁ কি কৰিব বা কাইলৈ যদি জনিয়াৰ ৰাইজে ভাবে তাত শৰ্মা উপাধিৰ বা গোস্বামী উপাধিৰ বা শইকীয়া উপাধিৰ কোনোবা বিধায়ক হ'ব লাগে ৰাইজেহে ঠিক কৰিব গণতান্ত্ৰিক আৰু সংবিধান থকা দেশখনত এই ধৰণৰ কথা চলিব নোৱাৰে এতিয়া অন্য নেতাসকলে সুধিছোঁ আপোনালোকক সুধিব লাগিব প্ৰি ইলেকশ্যন যি মিত্ৰতা আৰু যি নিৰ্বাচনৰ যি মিত্ৰতা হৈছে এ আৰ ডি এফৰ লগত ক'ৰবাত নহয় ক'ৰবাত উজনি অসমত কেনেকুৱা ফলাফল হ'ল আমি দেখিলোঁ এই কথাবিলাক আকৌ সেই একেটা প্ৰশ্নে বিভিন্ন নেতাক সুধিছোঁ আপোনাক সুধিব লাগিব শতবৰ্ষ গৰাক এটা দল ঐতিহ্যমূত দল দেশক স্বাধীনতা দল সকলো কথা আপোনালোকৰ সপক্ষে থাকে জনগাঁথনিৰ বাধ্যবাধকতা সময়ৰ বাধ্যবাধকতাৰ কাৰণে এককভাৱে আগবাঢ়ি নোৱাৰাৰ বাধ্যবাধকতা আহি পৰিছে নেকি বাধ্যবাধকতাটো আছে যেতিয়া আমি ক্ষমতাৰ পৰা উৎখাত হৈছোঁ ক্ষমতাৰ পৰা বিতাৰিত হৈছোঁ সংগঠন আমাৰ দুৰ্বল হৈ পৰিছে সেই সময়ত মিত্ৰ দল বিচৰাটো বা মিত্ৰ শক্তি বিচৰাটো দুখৰ কথা হ'ব নোৱাৰে সময়ৰ লগত খাপ মিলাইহে ৰাজনীতি কৰিব লাগিব আমি আদৰ্শৰ লগত আপোচ কৰা নাই আমি সময়ৰ আহ্বানৰ প্ৰতিহে সঁহাৰি জনাইছিলোঁ কিমান ভুল আছিল কিমান শুদ্ধ আছিল সেইবোৰ আমাৰ আভ্যন্তৰীণ আত্মপৰ্যালোচনাৰ পিছতহে ক'ব পৰা যাব আমাৰ ভুল শুদ্ধ কিমান আছিল এই কথাটো উত্থাপিত হৈছোঁ এইকাৰণে কাৰণ অখিল গগৈ এখন পত্ৰৰ জৰিয়তে কাৰণ অখিল গগৈ ফেক্টৰ বুলি যিহেতু অসমৰ মানুহে বা ৰাজনীতি ব্যৱস্থাই কয় কংগ্ৰেছে তেওঁক প্ৰতাৰণা কৰিছে যে বিজেপিৰ আমি প্ৰতিৰোধ প্ৰতিবাদ কৰিব লাগিছিল সাম্প্ৰদায়িক দল এটা সাম্প্ৰদায়িক দলৰ প্ৰতিবাদ কৰিবলৈ গৈ আন এটা আৰু সাম্প্ৰদায়িক দলৰ তেওঁলোকে লগ লাগিছে এইকাৰণে আমি তেওঁলোকৰ লগত বুজাবুজি সক্ষম সম্ভৱ নহ'ল বা এগৰাকী নেতাৰ ঘৰত যাওঁতে কোনো কুকুৰ ঘৰত ৰখা কুকুৰটো মৃত্যুভাৱে তেওঁলোকৰ নেতাক লগ নিদিলে তো এই যে কথাবিলাক কংগ্ৰেছৰ ইমেজ নষ্ট নহ'ব নেকি এইবিলাক কথাবোৰ অখিল গগৈয়ে যিজন কংগ্ৰেছ নেতা সম্পৰ্কত অভিযোগ উত্থাপন কৰিছে ইতিমধ্যে তেখেত এটা প্ৰত্যুত্তৰ দিছে সেই সম্পৰ্কত মই কোনো কথা ক'ব নোখোজোঁ কিন্তু অখিল গগৈ বা অসম জাতীয় পৰিষদে তেওঁলোকে বাৰে বাৰে কৈ আছিল তেওঁলোকে ৰাষ্ট্ৰীয় দলৰ লগত মিত্ৰতা নকৰে তেনে ক্ষেত্ৰত যদি আমি মিত্ৰতাৰ কাৰণে আগবাঢ়ি গ'লোহেঁতেন আমাৰ দুৰ্বলতা বুলি পৰিগণিত হ'লহেঁতেন এতিয়া সময় এতিয়াও উকলি যোৱা নাই এটা নিৰ্বাচন গ'ল মই লুৰিণ জ্যোতি আৰু অখিল গগৈ দুজনকে আহ্বান জনাইছোঁ যদি প্ৰকৃতাৰ্থত বিজেপি বিৰোধী আপোনালোক হয় তেন্তে আহক আমি সন্মিলিত বিৰোধী ঐক্য গঢ়ি তোলোঁ আপোনালোকৰ পৰ্যবেক্ষক জিতেন্দ্ৰ সিং ডাঙৰীয়াই স্পষ্টভাৱে ক'লে কালি যে এ জে পি আৰু ৰাজ্য দলে বিজেপিৰ এজেণ্ট হিচাপে বা বিজেপিক যথেষ্ট সহায় কৰাৰ এটা অংক তেওঁ দেখা পাইছে আপুনিও নিশ্চয় একেটা সুৰতে চাওক মই ভাবোঁ যে নিৰ্বাচন আমি পৰস্পৰৰ বিৰুদ্ধে খেলিছোঁ আমি জয়ী হোৱা নাই কাৰণ আমিতো নিৰ্বাচন তেওঁলোকৰ বিৰুদ্ধে খেলিছিলোঁ গতিকে তেওঁলোকে আমাৰ বিৰুদ্ধে কিছু ভোট পোৱাই স্বাভাৱিক এইবোৰ কথা কৈ কিমান লাভ হ'ব মই নাজানো কিন্তু ভুলটো য'ত হৈছে সেইটো ধৰিব লাগিব যে তেওঁলোকে যদি সঁচাকৈ বিজেপি বিৰোধী ঐক্য বিচাৰিছিল তেন্তে আমাৰ লগত তেওঁলোক আহিব লাগিছিল তেওঁলোকে নাই পিছত সেইটো নিৰ্বাচনৰ আগতেই স্পষ্ট হৈ গৈছে সেইটো নিৰ্বাচনৰ পিছত ক কি ক'লোঁ আমি নকলোঁ সেইটো গুৰুত্বপূৰ্ণ কথা নহয় সেইটোতো এটা আলাপ আলোচনাৰ যদি হ'লহেঁতেন তেতিয়াহে হ'ব পাৰে আলাপ আলোচনা নোহোৱাকৈ অকল টিভিৰ বিবৃতি বা বাতৰি কাকতৰ বিবৃতিৰে কোনো ঐক্য গঢ়ি নুঠে আলোচনাৰ মেজতহে সিদ্ধান্ত হয় সেই সিদ্ধান্ত নহ'লগৈ আৰু ইউ ডি এফ ইউ ডি এফৰ প্ৰসংগতে মই কৈছোঁ যে কেতিয়াবা কেতিয়াবা য'ত আমি মহাৰাষ্ট্ৰত আমি শিৱসেনাৰ লগত মিলি চৰকাৰ চলাইছোঁ সেইটো সময়ৰ আহ্বান বিজেপিয়ে কাশ্মীৰত পৃথক পৃথকতাবাদী পি ডি পিৰ লগত চৰকাৰ চলাইছে গতিকে সেইবোৰ বাস্তৱ পৰিস্থিতি আমি অনুধাৱন কৰিব লাগিব আমি সামৰণিল আহিছোঁ আৰু ষোল্লৰ তুলনাত একৈছৰ ফলাফলে কংগ্ৰেছক কোনটো আসনত ৰাখিলে কাৰণ সেইবাৰ পঁচিছখন আসন আছিলে বা ঊনত্ৰিছখন গতিকে এইবাৰ মহাজৰ হিচাপে খেলিছে মহাজৰ হিচাপে পঞ্চাছখন আসন তথাপিতো কংগ্ৰেছ হিচাপে ক'ব লাগিলে ভোট পেটাৰ্ণ বা বিশ্লেষণ কৰি আপুনি অলপ সন্তুষ্টিৰ পৰ্যায়ত আছেনে দেই যোৱাবাৰ ছাব্বিছ আছিল এইবাৰ ঊনত্ৰিছ মই মুঠেই সন্তুষ্ট নহয় কাৰণ আমাৰ যথেষ্ট সম্ভাৱনা আছিলে আমাৰ বহু ভুলৰ কাৰণে আমি ইপ্সিত ফল বা প্ৰত্যাশিত ফল নাপালোঁ এনে কাৰণবোৰ মই ৰাজহুৱাকে ক'ব নোৱাৰোঁ আৰু শেষত অসমবাসীয়ে কি ক'ব কাৰণ যিখিনি আপোনালোকক জিকাই পঠাইছে দুয়োগৰাকী বিশ্লেষকে বিভিন্ন পেনেলিষ্টে কৈ আছে যে বিৰোধী অকণমান সন্মানজনক স্থিতিত থকা বুলি তেওঁলোকে কৈ আছে কাৰণ যিহেতু মহাজোধ হিচাপে অৱতীৰ্ণ হৈছিলে এতিয়া কংগ্ৰেছ বা এ ডিব নাই মহাজোধ হিচাপেহে আপোনালোকক গণ্য কৰা হৈ আহিছে তো বিধানসভাত বা আগন্তুক সময়ত কেনে ভূমিকাৰে যোৱাৰ এটা ইচ্ছা থাকিব মইতো বিধায়ক নহয় আপুনি নহয় মই কংগ্ৰেছৰ কথা মই কংগ্ৰেছ দলৰ এজন সাংসদ বিৰোধী দলৰ কাম চৰকাৰৰ ভুল ত্ৰুটি আঙুলিয়াই দিয়া নতুন চৰকাৰ হ'ব মই প্ৰথম ভাবোঁ যে শীঘ্ৰেই চৰকাৰখন গঠিত হ'ব লাগে কাৰণ কভিডে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এই সময় থেৰ গেৰৰ সময় নহয় তেওঁলোকে যাকেই মুখ্যমন্ত্ৰী নাপাতক অতি শীঘ্ৰে নেতা নিৰ্বাচন কৰি নিৰ্বাচিত চৰকাৰ কাম কৰিবলৈ সুযোগ দিব লাগে বিলম্ব মানেই বিড়ম্বনা হ'ব পাৰে সেই বিড়ম্বনা মাতি আনিব নালাগে তৃতীয়তে হয় আমাৰ মহাজোঁটৰ শক্তি বৃদ্ধি হৈছে কংগ্ৰেছৰো শক্তি বৃদ্ধি হৈছে আমাৰ সহযোগী দলৰো শক্তি বৃদ্ধি হৈছে বহুদিনৰ মূৰত বাওঁপন্থী দলো বিধানসভালৈ জিকি আহিছে বিৰোধী এইবাৰ যথেষ্ট সবল আৰু সক্ৰিয় হ'ব কিন্তু একে সময়তে চৰকাৰখনে ভাল কাম কৰিলে সমালোচনাৰ কাৰণে সমালোচনাৰ নিশ্চয় তেওঁলোকে নকৰিব ভাল কাম কৰিলে চৰকাৰক সহযোগ কৰিব আৰু চৰকাৰৰ বেয়া কামবিলাক ভুল ত্ৰুটিবিলাক তেওঁলোকে আঙুলিয়াই দিব সেইটোৱে আশা অসমবাসীৰ লগতে মোৰ প্ৰত্যাশা আৰু যিগৰাকী বিধায়কৰ নাম উল্লেখ কৰি আপুনি শুভেচ্ছা দিছিলে আৰু আমি জানো যে আপোনালোকৰ আপোনাৰ ব্যক্তিগত আশীৰ্বাদত ব্যক্তিগত প্ৰচেষ্টাত হয়তো দুবছৰীয়া সাংসদৰ কাৰ্যকালয়ত এটা এটা ৰিজাল্টো আছিলে যে আব্দুল খালেকৰ কেনেকুৱা প্ৰভাৱ এটা ফলাফলত দেখুৱাইছে তেওঁলোকৰ পৰা আপুনি তেওঁলোকৰ কাম কাজত কি আশা দেখি দেখিছে নাই চাওক আমাৰ যি ছজনক মই শুভেচ্ছা দিছোঁ সেই ছজনৰ তিনিজনেই পূৰ্বেও বিধায়ক আছিলে আৰু যথেষ্ট ভাল কাম কৰিছে তেওঁলোকে জাকিৰ হুছেইন চিকদাৰ শ্বেৰমান আলী হাফিজ ৰফিকুল ইছলাম তিনিওজনে যথেষ্ট ভাল কাম কৰিছে আৰু তিনিজন নৱাগত জিকি আহিছে এই তিনিওজনে নিশ্চয় তেওঁলোকৰ পদাংক অনুসৰণ কৰিব কিন্তু আপোনাৰ চেনেলৰ জৰিয়তে মোৰ লোকসভা সমষ্টিৰ অন্তৰ্গত মন্ত্ৰী দুই মন্ত্ৰী ফণীভূষণ চৌধুৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস তেওঁলোককো মই শুভেচ্ছা জনাইছোঁ তেওঁলোকে শাসক পক্ষত থাকিব যাতে বৰপেটা লোকসভা সমষ্টিৰে উন্নয়নৰ কাৰণে তেওঁলোকে কাম কৰে সেই আহ্বান জনাইছোঁ আৰু আমাৰ জিলাৰ আন দুগৰাকী আমাৰ মহাজোঁটৰ প্ৰাৰ্থী উদ্ধৱ বৰ্মন আৰু ফণীধৰ তালুকদাৰ তেওঁলোককো মই অভিনন্দন জনাইছোঁ মনোৰঞ্জন মই ভুলকৈ কৈছোঁ মনোৰঞ্জন তালুকদাৰ আৰু ফণী তালুকদাৰ দুজনকে মই শুভেচ্ছা জনাইছোঁ উদ্ধৱ বৰ্মনটো মোৰ মগজত ক'ৰবাত সোমাই আছিলে কাৰণ আগতে চি পি এমৰ তেওঁ বিধায়ক আছিলে বৰপেটা লোকসভা সমষ্টি মানে উদ্ধৱ বৰ্মন সৰুৰ পৰাই শুনি আছিলে মোৰ মগজুৰ সোমাইছিলে আমি ইয়াৰ নিৰ্বাচন দুহেজাৰ একৈছৰ কথা পাতিলোঁ আৰু আব্দুল খালেক ডাঙৰীয়াৰ পৰিচয় ইতিমধ্যে অসমভাষে পাইছে সাংবাদিকৰ পৰা ৰাজনৈতিক ক্ষেত্ৰত গৈ তেওঁৰ বাক্পটোতা বা ৰাজনৈতিক কুতকৌল বা ৰাজনৈতিক চতুৰালিৰে বা ৰাজনৈতিক দক্ষতাৰে ইতিমধ্যে ভাৰতবৰ্ষতো এটা পৰিস্থিতি দিবলৈ সক্ষম হৈছে তেওঁৰ লোকসভাৰ বক্তব্যৰ জৰিয়তে বা বিভিন্ন সংবাদ মাধ্যমৰ বক্তব্যৰ জৰিয়তে আমি আশা ৰাখিছোঁ যে মহাজোঁটে যি ৰায় লাভ কৰিলে এই ৰায়ক তেওঁলোকে গ্ৰহণ কৰিব আৰু আগন্তুক সময়ত চৰকাৰৰ সৈতে বা ৰাইজৰ সৈতে সমাজমুখী চেতনাৰে আগবাঢ়ি গৈ নিশ্চিতভাৱে অসমৰ উন্নয়নৰ হকে বিৰোধী হৈও অৱদান যোগাবলৈ চেষ্টা কৰিব হয়তো দিগন্ত সৈতে মৰম কুমাৰ ডেম'ক্ৰেছি লাইভ